Hello friends, today I am going to show you how to cut the hair. Saksun, I'm going to show you how to cut the hair. Hello, my friend Nicole. How are you? I'm going to show you how to cut the hair. Welcome to my YouTube channel. Aku Moon. Saksun, today I'm going to show you how to cut the hair. Vlog channel video. I'm going to show you how to cut the hair. Hi, how are you? How to cut the hair? Ekhon chilun Saksun. Ekhon chilun Munna Bhai chilun. Yatte ami hokole pray chuli katibo ayo. Ekbar dekhoi disu apnar logo. Hello friends, চুলি কাটা হলি তো আমি ঘরলে যাব ওলাইছো কেনেকুৱা লাগিছে কবছো এই আমাৰ মাজত মুন্না ভাই আছে মুন্না ভাই বৰ্তমান চুলি কাটি আছে তেখেতৰ আমি এটা ভাইটি এটা আছে ভাইটিটো বৰ্তমান চুলি কাটি আছে ই আপোনালোকৰ মাজত দেখুৱাই দিলে এবাৰ এই এটা ভাইটি ওয়েট কৰি আছে বৰ্তমান হেলো ফ্ৰেণ্ডছ চুলি তুলি কাটা হল এটা হেলো ফ্ৰেণ্ডছ আপোনালোকে গাড়ী ভৰিলে কিন্তু সিট বেল্ট মাৰিলে বডক সিট বেল্ট নামাৰিলে কিন্তু পুলিশৰ পৰা ফাইন হ'ব আৰু নহলে আপোনাৰ সিট নাথাকিব কিন্তু সিট বেল্টডাল মাৰি ল'ব সিট বেল্টডাল মেইন যদি কিবা এটা অঘটন ঘটি যায় না সিট বেল্ট যদি আপোনাৰ মৰা নাথাকে তেনেহ'লে আপোনাৰ বেলুনটো খুলি নাযাব সেইকাৰণে আপোনালোকে সিট বেল্টটো মাৰি ল'ব প্লিজ হেল্ল' ফ্ৰেণ্ডছ আজি আমাৰ মঞ্জিমৰ জন্মদিন জন্মদিন উপলক্ষে এখন পৰা আগবঢ়াইছে পৰা এখন এবাৰ দেখুৱাই দিছোঁ আপোনালোকক এয়া আমাৰ আইতাসকল আছে এয়া বাইদেউ আছে এয়া জেঠি আছে এয়া বাইদেউ আছে এয়া বাইদেউ আছে এয়া আমাৰ মাইনাসকল আছে এয়া এটা বাইদেউ আছে এয়া দিজু আছে এয়া আমাৰ বৌ আছে মই বৰ্তমান কেক কাটিবলৈ সাজু হৈছোঁ আপোনালোকক এবাৰ দেখুৱাই দিছোঁ এয়া বেলুন আছে এয়া দাদা আছে এয়া বৌ আছে এয়া বাইদেউ আছে Happy birthday Happy birthday Happy ভিডিওটো চাই যদি কিবা এটা ভাল পালে তেনে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্রাইব কৰিব বাই বাই